এই মুহূৰ্তত মই পলিটিকেল বিগ আপডেট লৈ আহিছো। গৌৰৱ গগৈ যোৰহাটত আগবাঢ়ি আছে তপন গগৈতকৈ, যথেষ্ট ভোটত আগবাঢ়ি আছে গৌৰৱ গগৈ। আৰু ইতিমধ্যে যোৰহাট সমষ্টিত যিটো আপোনালোকে কৈ আহিছিলে যে যোৰহাট সমষ্টিত যিটো গৌৰৱ গগৈ যিটো জিকিব বুলি কৈ আহিছিলে সকলোৱে, আৰু সেই কথাই যিটো সঁচা হ'বলৈ গৈ আছে, গৌৰৱ গগৈ যথেষ্ট ভোটত আগবাঢ়ি আছে তপন গগৈতকৈ। আৰু লগতে জনাব বিচাৰিছোঁ যে ডিব্ৰুগড় লোকসভা সমষ্টিত, ডিব্ৰুগড় লোকসভা সমষ্টিত যিহেতু তিনিকুণীয়া যিখন যুঁজ, সৰ্বানন্দ সোণোৱাল ভাৰ্চেছ লুইনজ্যোতি গগৈ ভাৰ্চেছ মনোজ ধানোৱাৰ, যিটো সৰ্বানন্দ সোণোৱাল যিটো আগবাঢ়ি আছে ডিব্ৰুগড় লোকসভা সমষ্টিত বৰ্তমান সময়ছোৱাত, যিটো সৰ্বানন্দ সোণোৱাল যিটো আগবাঢ়ি আছে আৰু কেইবাখনো আসনত যিহেতু, আৰু লগতে জনাব বিচাৰিছোঁ যে চাৰিখনকৈ আসনত যিহেতু কংগ্ৰেছ এইবাৰ লিড লৈ আছে, কোনকেইখন আসন লিড লৈ আছে মই সবিশেষ আপোনালোকক দেখাই ল'ব বিচাৰিছোঁ। ৰাজনীতিৰ যিহেতু ইতিমধ্যে ডাঙৰ যি উৎসৱ বুলি ক'ব লাগিব লোকসভা নিৰ্বাচনৰ ফলাফলৰ পূৰ্বে যি ভোট গণনা, সেই ভোট গণনা চলি আছে, কিন্তু প্ৰত্যেকগৰাকী ৰাজ্যবাসীৰে দৃষ্টি নিবদ্ধ হৈ আছিল যোৰহাট ধুবুৰী সমষ্টিত। যোৰহাটৰ খবৰ এই মুহূৰ্তত আহি পৰিছে, কংগ্ৰেছ কৰ্মীৰ মাজত আনন্দ উল্লাস, কিয়নো যোৰহাটত গৌৰৱ গগৈৰ বৃহৎ অগ্ৰগতি। এই মুহূৰ্তত পলিটিকেল বিগ ব্ৰেকিং আমি জনাই আছো, যোৰহাট সমষ্টিত আগুৱাই আছে কংগ্ৰেছৰ গৌৰৱ গগৈ আৰু তপন গগৈক চাই পেলাই গৌৰৱ গগৈৰ অগ্ৰগতি। বৰ্তমান সময়ত যোৰহাট সমষ্টিত দেখিবলৈ পোৱা গৈছিল দুই গগৈৰ যি যুঁজ আকৰ্ষণীয় হৈ উঠিছিল, আৰু বৰ্তমান সময়ত পষ্টেল বেলট যিহেতু 8 বজাৰ লগে লগে ভোট গণনা আৰম্ভ হৈছে, বৰ্তমান সময়ত আগুৱাই আছে গৌৰৱ গগৈ আৰু কংগ্ৰেছ কৰ্মীৰ মাজত আনন্দ উল্লাস। এই মুহূৰ্তত আমি জনাই আছো ৰায়বৰেলীটো দেখিবলৈ পোৱা গৈছে, যুৱৰাজ কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী আগুৱাই আছে, ৰাহুল গান্ধী এই মুহূৰ্তত আগুৱাই থকা দেখিবলৈ পোৱা গৈছে ৰায়বৰেলীত। বৰ্তমান সময়ত কংগ্ৰেছ কৰ্মীৰ মাজত আনন্দ উল্লাস, আৰু এই মুহূৰ্তত আমি প্ৰতি মুহূৰ্তত খবৰ জনাই আছো। এই মুহূৰ্তত ডিব্ৰুগড়ৰ খবৰ জনাম, ডিব্ৰুগড় সমষ্টিত সৰ্বানন্দ সোণোৱালৰ বৃহৎ অগ্ৰগতি, বিজেপিৰ এটা ভাল খবৰ, বিজেপিৰ সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড়ত, সৰ্বানন্দ সোণোৱালৰ বৃহৎ অগ্ৰগতি। এই মুহূৰ্তত আপডেট ব্ৰেকিং আমি জনাই আছো, পিছ পৰি আছে সৰ্বানন্দ সোণোৱালতকৈ পিছ পৰি আছে লুৰিণজ্যোতি গগৈ, লুৰিণজ্যোতি গগৈ পিছ পৰি আছে, আগুৱাই আছে সৰ্বানন্দ সোণোৱাল, আপৰ মনোজ ধনোৱাৰ পিছ পৰি আছে, কিন্তু বৰ্তমান সময়ত আগুৱাই আছে সৰ্বানন্দ সোণোৱাল। আমি জনাই আছো ডিব্ৰুগড় সমষ্টিত দেখিবলৈ পোৱা গৈছিল সৰ্বানন্দ সোণোৱাল বিজেপিৰ লুৰিণজ্যোতি গগৈ, আৰু আনফালে আপৰ মনোজ ধনোৱাৰ মাজত যি এখন আকৰ্ষণীয় যুঁজ সকলোৱে দৃষ্টি নিবদ্ধ হৈ আছিল, আৰু বৰ্তমান সময়ত ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল আগুৱাই আছে পিছ পৰি আছে লুৰিণজ্যোতি গগৈ। আৰু যিহেতু লোকসভা নিৰ্বাচনৰ ভোট গণনা প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে, সমগ্ৰ দেশৰে ভিন্ন প্ৰান্তৰ খবৰ, প্ৰতিখন ৰাজ্যৰ খবৰ আমি আপোনালোকক জনাই আছো, কিন্তু এই মুহূৰ্তত অসমৰ সমষ্টি কেইটালৈ আহিছোঁ। 14টাকৈ সমষ্টিত আচলতে বৰ্তমান সময়ত যিহেতু ভোট গণনা চলি আছে, ক'ত কেনেকুৱা ফলাফল এই মুহূৰ্তত, ক'ত কেনেধৰণে কোনগৰাকী প্ৰাৰ্থীলৈ আগবাঢ়ি আছে আমি জনাই আছো। যোৰহাট সমষ্টিত সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছিল যোৰহাটত গৌৰৱ গগৈৰ বৃহৎ অগ্ৰগতি। এই মুহূৰ্তত বিগ ব্ৰেকিং, পলিটিকেল বিগ ব্ৰেকিং বুলি ক'ব লাগিব, কিয়নো তপন গগৈ আৰু গৌৰৱ গগৈ বনাম যি যুঁজ হৈ আছিল, সেই যুঁজত দেখিবলৈ পোৱা গৈছিল সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছিল, আৰু এক আকৰ্ষণীয় যুঁজ, হাই ভল্টেজ মেটচ বুলি ক'লেও ভুল কোৱা নহয়, কিয়নো বৰ্তমান সময়ত পষ্টেল বেলটৰ যি ভোট গণনা, সেই ভোট গণনাত আগুৱাই আছে কংগ্ৰেছৰ গৌৰৱ গগৈ। আৰু ইয়াৰ সমান্তৰালকৈ দেখিবলৈ পোৱা গৈছে ৰায়বৰেলীত কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী আগুৱাই আছে, ডিব্ৰুগড়ৰ কথা ক'ম এই মুহূৰ্তত, ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ, সৰ্বানন্দ সোণোৱাল আৰু মনোজ ধানোৱাৰ মাজৰ যি যুঁজ বৰ্তমান সময়ত, সেই যুঁজৰ ভোট গণনা প্ৰক্ৰিয়া চলি আছে, ভোট গণনাত আগুৱাই আছে ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল। আৰু যোৰহাট সমষ্টিৰ খবৰ আমি জনাই আছো, যোৰহাটত দেখিবলৈ পোৱা গৈছে গৌৰৱ গগৈ আগবাঢ়ি আছে, প্ৰত্যেকগৰাকী আচলতে ৰাজ্যবাসীৰ দৃষ্টি নিবদ্ধ হৈ আছিল। কংগ্ৰেছে 14টাকৈ সমষ্টিত কংগ্ৰেছে কেইখন আসন লাভ কৰিব, ইণ্ডিয়া মিত্ৰজোঁটে আচলতে কেনেধৰণৰ ফলাফল দেখুৱাবলৈ সক্ষম হ'ব এইবাৰৰ লোকসভা নিৰ্বাচনত, কিন্তু এই মুহূৰ্তত এটা ডাঙৰ খবৰ মিটিঙত আছে গৌৰৱ গগৈ, DY365 ইনষ্টেণ্ট আপডেট। ইতিমধ্যে নেশ্যনেলতো যি অভাৰঅল নিদিয়া তাতো বহুত আগবাঢ়িছে কংগ্ৰেছ, শোণিতপুৰত ৰঞ্জিত দত্তৰ অগ্ৰগতি, যোৰহাটত গৌৰৱ গগৈ অগ্ৰগতি, কংগ্ৰেছে কংগ্ৰেছ হৈছে কেওফালে,
কংগ্রেসের জয় জয় মই মই হবলৈ গৈ আছে ডিব্ৰুগড়ৰ সৰ্বানন্দ খুনৱাল ডিব্ৰুগড় লোকসভা সমষ্টিৰ সৰ্বানন্দ খুনৱাল লুৰিণজ্যোতি গগৈ পিছ পৰি আছে কাজিৰঙাত কামাখ্যা প্ৰসাদ তাছা কাজিৰঙাত বিজেপিৰ প্ৰাৰ্থী আগবাঢ়ি আছে কাজিৰঙাত বিজেপিৰ প্ৰাৰ্থী আগবাঢ়ি আছে আৰু অসমৰ তিনিখন আসনত কংগ্ৰেছৰ অগ্ৰগতি মই পোনে পোনে অনিন্দা কাষলৈ যাওঁ অনিন্দিতা যিটো অসমৰ আপোনালোকে ইতিমধ্যে গম পাইছে ৰিজাল্টৰ কথাটো কি আগবাঢ়ি আছে গতিকে যদি কওঁ যদি ক'বলৈ যাওঁ এই মুহূৰ্তত যদি ক'বলৈ যাওঁ ইণ্ডিয়া এলায়েন্সৰ ক্ষেত্ৰত লোকসভাত অভাৰঅল ইণ্ডিয়াত কি হৈছে হয় মই আপোনাক জনাব বিচাৰিম যে 265 আসন লাভ কৰিছে এন ডি এ 220খন আসন লাভ কৰিছে 220খন আসন লাভ আগবাঢ়ি আছে ইণ্ডিয়া অৰ্থাৎ 220খন আসন ইণ্ডিয়াৰ আৰু 265খন আসন হৈছে এন ডি এৰ আমি জনাবলৈ চেষ্টা কৰিম যে কৰ্ণাটক কংগ্ৰেছ শাসিত এখন ৰাজ্য হৈছে কৰ্ণাটক আৰু এই কৰ্ণাটকতো কিন্তু এতিয়া বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে 25খন আসন আছিল বিজেপিয়ে 16খন লাভ কৰিছে আৰু ইণ্ডিয়াই লাভ কৰিছে 8খন কৰ্ণাটক হৈছে এখন কংগ্ৰেছ শাসিত ৰাজ্য আৰু এই ৰাজ্যখন এতিয়া বিজেপিয়ে অগ্ৰগতি লাভ কৰিছে 25খন আসন আছে কৰ্ণাটকত আৰু এই 25খনৰ 18খনতে অগ্ৰগতি লাভ কৰিছে বিজেপিয়ে আমি জনাই আছো কৰ্ণাটকৰ খবৰ দ্বিতীয়তে আমি তামিলনাডুৰ কথা ক'ম তামিলনাডুত ইণ্ডিয়া আগবাঢ়ি আছে 26খন আসনত ইণ্ডিয়া লিড লৈ আছে গুজৰাটত বিজেপিয়ে লিড লৈ আছে আৰু বিহাৰত এন ডি এ লিড লৈ আছে 29টা ছিটত আগবাঢ়ি আছে এন ডি এম গতিকে আমি ক'ব লাগিব যে তামিলনাডুত ইণ্ডিয়াই 26খন আসন লৈ অগ্ৰগতি লাভ কৰিছে আৰু কৰ্ণাটকত বিজেপিয়ে লিড লৈছে এটা ডাঙৰ কথা ক'ব লাগিব কিয়নো যোনভাগে আপোনালোকে দেখিছে যে কৰ্ণাটকৰ যি আচলতে বিধানসভা নিৰ্বাচন সেই নিৰ্বাচনৰ পাছতে কৰ্ণাটকত আচলতে কংগ্ৰেছৰ জোৱাৰ আহিছিল কংগ্ৰেছৰ ঢৌ আহিছিল আৰু দেখিবলৈ পোৱা গৈছিল যে কংগ্ৰেছে বহু ব্যৱধানত আচলতে ভোট লাভ কৰি